আকৌ আহিল আহিন। আহিনৰ লগে লগে আগমন ঘটিল ঋতুৰাণী শৰতৰ। আহিনৰ আগমন, আকাশত শুকুলা মেঘ, পথাৰত সেউজীয়া ধাননি, নৈৰ পাৰৰ শুভ্ৰ কোহোৱা, কি যে সুন্দৰ সুবাস! আহিন মানেই যেন এক সুকীয়া অনুভূতি, আহিন মানেই যেন শৰৎ, আহিনৰ লগতেই আহে দুৰ্গোৎসৱ। আহিনক কোনে আনে? নিয়ৰে ক'লেহি শেৱালীয়ে, আৰু শেৱালীয়ে ক'লে নিয়ৰে আনে। ডুবুৰীয়ে ক'লে কোমল হাঁহিৰে, দুয়োজনে দুয়োজনে। কিন্তু আহিনক আনে কোনে? সকলোৱে দেখোন কৈছে ময়েহে আনিছোঁ আহিনক। আহিন কেৱল এটা মাহ জানো, আহিন মানেই জানো এক আবেগ নহয়। আহিনৰ সুকোমল বুকুচাত কি থাকে? হাজাৰ আশা, হেঁপাহৰ, সপোনৰ ৰাগিৰে আহিনে বুকুচাত কঢ়িয়াই ভৱিষ্যতৰ সোণালী সপোন। অসমীয়া সমাজৰ জনজীৱনৰ এটা মধুময় সময় আহিন। এই আহিনে অসমীয়া সমাজলৈ লৈ আনে বহু আশাৰ বতৰা। এই আহিনতেই পথাৰত শাওনতে ৰোৱা সেউজীয়া সপোনবোৰে সোণোৱালী ৰং লয়। সোণোৱালী হৈ পৰে পথাৰ, কি যে এক মনোমোহা পৰিৱেশ! অসমৰ য'তেই যায় সকলোতে কেৱল আহিনত সোণোৱালী পথাৰ। আহিন বুলিলে মোৰ প্ৰিয় এটি মাহ। এই আহিন মাহে আমাৰ জীৱনলৈ কঢ়িয়াই আনে মনৰ সজীৱতা, প্ৰকৃতিৰ কোমলতা, গছ বৃক্ষ, পথাৰ সকলো যেন প্ৰাণ পাই উঠে সেউজীয়া পৰশত। আহিন মানে নিয়ৰ, আহিন মানে বৰ নিয়ৰৰ টোপাল, আহিন মানে গাখীৰতি ধান সেউজীয়া পথাৰ। এই আহিনে লৈয়ে যুগ যুগান্তৰ আমাৰ সম্পৰ্ক কবিৰ কলমেদি নিগৰিত হয় কবিতাৰ বীজ। কৃষকেও সপোন দেখে এই আহিনত। কৃষিজীৱী অসমীয়াই সোণগুটিৰ কোমল স্পৰ্শৰ কথা ভাবি সোণালী সপোন ৰচে। অসম মানেইতো কৃষি, কৃষি আৰু অসম যেন এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। কেৱল পথাৰেই নে, আহিনত শুভ্ৰ হৈ পৰে নদীৰ পাৰ, লহপহকৈ ফুলি আহে কোহোৱা, ৰিব ৰিব বতাহত হালি জালি নাচি থাকে কোহোৱা জাকে, কি যে এক মনোমোহা দৃশ্য! দূৰৈৰ পৰা দেখিলেই হাতেৰে এবাৰ চুই চাবলৈ মন যায় কোহোৱা জাকক। এই অসমীয়া সমাজৰ জনজীৱনৰ অন্যতম অংগ আহিন। এই আহিন মানে আকৌ শেৱালি ফুলাৰ বতৰ। পুৱাতেই পাহাৰৰ ফাকেৰে লাহেকৈ ওলাই বেলিটি, কিন্তু বেলিটোৰ যেন আহিনত কমি আহে চোকাচুক। পুৱাই গ্ৰামাঞ্চলৰ চোতাল শুভ্ৰ হৈ থাকে শেৱালি ফুলেৰে, চৌদিশে আমোলমোলোৱা গোন্ধ শেৱালিৰ। আচলতে আহিন কেৱল এটা মাহ নহয়, আহিন মানে আশা, অনেক সম্ভাৱনা, অলেখ প্ৰতিশ্ৰুতি। আহিন মানে পথাৰৰ পৰা অহা মন ভৰাই তোলা ধানৰ গোন্ধ, সেউজীয়া পাতত নিশাৰ কুঁৱলীয়ে নিয়ৰৰ সাজ পিন্ধোৱা আহিন। আহিন মানে পুৱাৰ শুভ্ৰ চোতাল। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেল 18।